সুন্দৰ নাটক সুন্দৰ নাটকখনৰ স্ক্ৰিপ্টিং কোনে কৰিছে সেইটো পিছৰ কথা, হয়তো সুনীল গগৈ কৰিব পাৰে, সেইটো আৰক্ষীয়ে ধাৰণা কৰিছে। কি নাভূত নাচত এটা ঘটনা ঘটি গ'ল, যিহেতু আজিলৈকে কিন্তু তাৰ ৰহস্য ঋতুৰ পিছত সিটো ঘনীভূত হৈ গৈ আছে। যদি এটা প্ৰশ্নৰ উত্তৰ ওলাইছে তেনেহ'লে আৰু বহু প্ৰশ্ন আৱৰি ৰৈছে। বিশেষকৈ যিখন এখন চিনেমা চাই থকাৰ নিচিনা লাগে, এখন হিন্দী চিনেমা, ধুনীয়া এখন চিনেমা, যিখন পৰিকল্পিত হত্যাকাণ্ড, যিটোক লৈ বৰ্তমান এখন চিনেমা লগা হৈছে কাহিনীটো, যিহেতু সুনীল গগৈহে মৃত্যু হৈছিলে বুলি। কিন্তু ডি এন এ ৰিপৰ্ট অহাৰ লগে লগে গোটেইখন খেলি মেলি লাগি গৈছে, যিহেতু ইয়াৰ আঁৰত এনেকুৱা ৰহস্য ঘনীভূত হৈ গৈছে নহয়, আৰু কি ওলাব আৰু কোন জড়িত আছে এই সকলোবোৰ হয়তো তদন্তৰ আওতালৈ আহিব। বৰ্তমান সুনীল গগৈৰ ঘৰত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, আৰু কি কৰিছে এই সকলোবোৰ মোৰ ভিডিঅ'ৰ যোগেদি দেখাবৰ কাৰণে চেষ্টা কৰিম। তেনেহ'লে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। কৈছে চাগে এইবিলাক ইমানবোৰ নাজানো, কিন্তু কাইলৈ থানালৈ যাবলৈ কৈছে, যোৱাটোত আমি যাম আৰু। এটা অনুমান কৰক যে এজন ব্যক্তিক হত্যা কৰি সেই ব্যক্তিজনক অন্য এজন মানুহৰ মৃতদেহ হিচাপে গণ্য কৰিবৰ কাৰণে যত্ন কৰা হৈছিলে। আৰু চাওক যে মৃতদেহ হত্যাকাণ্ডটো ইমানেই নৃশংস আছিলে, ডিঙিটো কাটি পেলাইছিলে, মূৰটো বৰ্তমানলৈকে পোৱা নাই, হাত ভৰি দেহৰ পৰা বিচ্ছিন্ন কৰি দিছিলে, তাৰপিছত একেলগে জাপি জ্বলাই দিয়া হৈছিলে। আৰু আশংকা কৰা হৈছে যিটো আৰু সেই জ্বলি থকা ভিডিঅ' কিন্তু সুনীল গগৈৰ পৰিয়ালে মোবাইলত তেওঁলোকে ৰেকৰ্ডিং কৰিছিল, অৰ্থাৎ যিটো এটা পূৰ্ব পৰিকল্পিত যেন এটা অনুমান কৰিব পাৰি। আৰু এই গোটেই বিষয়টোক লৈ আৰক্ষীয়ে প্ৰথমটো ক্লু তেওঁলোকে সেইটো এটা সন্দেহ কৰিছিল। খুব ইণ্টাৰেষ্টিং চাওক যে প্ৰথম জ্বলি থকা মৃতদেহটো দেখিছিলে পুত্ৰ আৰু ভতিজাকে, যিজন নেকি এতিয়া থানাৰ ভিকেশ্যন কিন্তু সুনীল গগৈৰ ঘৰৰ আশে পাশে আছিলে। আৰু সুনীল গগৈয়ে গোটেই বিষয়টোক লৈ তেওঁ নিৰুদ্দেশ হ'ল, ঠিকে এতিয়া বৰ্তমানো ক'ত আত্মগোপন কৰিছে, সেই আৰক্ষীৰ বাবে এক প্ৰকাৰ ডাঙৰ হাতৰ সমগ্ৰ বিষয়টোত। কিন্তু জাহাংগীৰৰ মৃতদেহ সুনীল গগৈৰ ঘৰৰ পৰা মাত্ৰ 300 মিটাৰ দূৰত্বত উদ্ধাৰ হৈছে। স্থানীয় লোকে অভিযোগ কৰিছিল, পৰিয়ালে দাবী কৰিছিল সেয়া সুনীল গগৈৰ মৃতদেহ। গোটেই চিষ্টেমটোকে এক প্ৰকাৰ ডাইভাৰ্ট কৰা হ'ল নেকি, এনেকুৱা এটা অনুমান সমগ্ৰ চাওক যে প্ৰথম পৰ্যায়ত সুনীল গগৈ জপুৰণাচী যত্ন কৰিলে যে সেইটো সুনীল গগৈ মৃতদেহ হিচাপে প্ৰতিপন্ন কৰিবৰ কাৰণে। তাৰ বাবে ওচৰত এটা তেওঁ সুনীল গগৈ পৰিধান কৰা টি শ্বাৰ্টটো পৰি আছিলে, সুনীল গগৈ ব্যৱহাৰ কৰা চেণ্ডেলযোৰ বিশৃংখলভাৱে পৰি আছিলে, আৰু যিডাল লাঠি লৈ গৈছিলে লাঠিডাল পৰি আছিলে, ইত্যাদি বিভিন্ন ধৰণৰ যিমান পাৰি সিমান যত্ন কৰিছে। আৰু মই আপোনাক আৰু এটা কথা জনাব বিচাৰিছোঁ আমাৰ দৰ্শকসকলক যে ঢকুৱাখানা থানাৰ ভিতৰত এতিয়া পৃথকে পৃথকে প্ৰথম সুনীল গগৈ পত্নী পুষ্পা গগৈক জেৰা কৰিছে, তাৰপিছতে পুত্ৰ সৌৰভ গগৈকো পৃথকে পৃথকে জেৰা কৰি আছে, আৰু ভতিজাক যিজন জয়ন্ত গগৈক ইতিমধ্যে পৃথকে পৃথকে জেৰা কৰি আছে। আৰু বাহিৰত এয়া দেখুৱাই আছে উৎসুক জনতা, যে এইসকল জনতাই ভাবিছিলে যে কিছুদিনৰ পূৰ্বে যিটো আচলতে বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ যে সুনীল গগৈক কোনোবাই হত্যা কৰি মুণ্ড ছেদন কৰি মাথাটো ক'ৰবালৈ লৈ গৈ জ্বলাই দিয়া হ'ল, সেই বাতৰিটো চাই তেওঁলোক পতিয়ন গৈ আছিলে এইসকল লোক। এতিয়া এইসকল লোক উৎসুকতাৰে ওলাই আহিছে। আচলতে ঘটনাটো ইমান এটা নাটকীয় পৰিৱৰ্তন বা ইমান এটা নৃশংস ঘটনা বৰ্ণনা কৰি আচলতে শেষ কৰিব নোৱাৰি। সুনীল গগৈৰ দৰে এজন লোকে কেনেদৰে ভাবিব পাৰিলে আচলতে
ইণ্টাৰেষ্টিং কুৱেশ্যন কিন্তু এই মুহূৰ্তত যে আৰক্ষীয়ে এটা ইনভেষ্টিগেশ্যনৰ পাৰ্টত এই বিষয়টো লাগিছে যে তেওঁৰ মোবাইল নাম্বাৰটো চেঞ্জ কৰা হৈছিলে, বেংকত সেইসমূহ নতুন নম্বৰ দিয়া হৈছিলে, এল আই চি হওক বা এইচ ডি এফ চি এক্সিছ বেংকৰ জৰিয়তে কেইবাটাও বীমা কৰোৱা হৈছিলে, অৰ্থাৎ মৃত্যুৰ পিছত সেই ধন কিবা প্ৰকাৰে আত্মসাত কৰিব পাৰি নেকি, এই ধৰণৰ এটা ফেমিলিত এটা ড্ৰামা হ'ব পাৰে। নিশ্চয় নিশ্চয় সেইটো একেবাৰে প্ৰথম পৰ্যায়ত সন্দেহ কৰিছে আৰক্ষী আৰু সকলোৱে সন্দেহ হৈছে যে কিছুদিনৰ পূৰ্বে, মাত্ৰ এমাহৰ পূৰ্বে প্ৰায় 41,00,000 টকা ডেথ বেনিফিট পোৱা তেওঁ বীমা কৰিছিলে, আৰু তাৰ পিছতে হয়তো সেই ডেথ বেনিফিট পোৱা যিটো মানে ইঞ্চুৰেঞ্চৰ পৰা পাব, সেইটো পাবৰ কাৰণে হয়তো নিজকে মৃত সজাইছিলে, সুনীল গগৈ নিজকে মৃত সজাইছিলে, হত্যা কৰিলে আন এজন লোকক হত্যা।